বকুলের তলে বিহু ফাংশন গম পায় ও সে কথা শুন গাঁও কাছে মেখেলাদার পিন্ধি লাগে লগত দেখলা কোন ফুট বুঝি মেখেলাদার পিন্ধা হলে নি তাই সিটি কে লইছে তুমি মোক বুটি বলে কইছা তুমি জানা না মই ডক্টর পঢ়িছো ডক্টর মোক কোৱে আমাৰ গাঁৱত প্ৰথম ডক্টৰৰ ডিগ্ৰী পোৱা মানুহ মই চলি আৰু মোৰ দেউতা ইঞ্জিনিয়াৰ আমাৰ দেউতা কি বুলি কইছ আমাৰ দেউতা খেতি কৰিছিল তোৰ দেউতাৰে ইঞ্জিনিয়াৰ তুমি ডক্টৰৰ ডিগ্ৰী কৰিছ তাকো ডক্টৰ পঢ়ি দিছ কিন্তু আমাৰ দেউতা খেতি কৰিছিল আৰু খেতি কয়ও মই এতিয়া ডক্টৰৰ ডিগ্ৰী পাছ হ'ব দে গাঁও এটা তুমি মই ইঞ্জিনিয়াৰ মই কৈছিতো ভাল বাৰু তোমাক কৰে লিখিত নকওঁ বল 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 বকুলের তলে বিহু ফাংশন হবো তই বিয়ে গিলা হানক লৈ নেবি আইলি মেখেলাদার পিন্ধি পাৰিবি নহলে তো ফাইন গেছি মানে 2,000 টকাকে ও মাই গড কি বিহু উত্তৰটো নিদিলি কি মানে বিহু তই নাজান নেকি বিহু নাচিব নাজান নেকি তই বিহু মানে আমাৰ যে গুৱাহাটী বৰসাপাৰা ষ্টেডিয়ামত বিহু হৈছিল সেইটো সেইটোৱে ও আজি বিহুৰ আখৰা আছে মানে বিহুৰ প্ৰেক্টিচ আছে তই মেখেলাদাৰ পিন্ধিব লাগিব মেখেলা চাদৰ নালগেৰি মই এই পিন্ধি আহিম তেতিয়াতো তাতে সোমাব পাৰিব মই লগে লগে কওঁ দেখা নাই নেকি চাখৰদাৰ তিলকৰ হেৰি বিহু মেখেলাদাৰ পিন্ধিব মেখেলাদাৰে পিন্ধিব পাৰিব হ'ব দিব আৰু তই তাৰ লগত মুখ চুপতি কিয় মাৰিব গৈছা ন মোক কেনেকে কৈছো তই দেখিছ নে মই বোলে বুটি ও মাই গড তহঁত কৰিব লাগিব বস এনেকে শিকাইছে ও মাই গড ইমান ধুনীয়া ফ্লাৱাৰ এইটো ৰ'জ ও নাম ৰ'জ ও মাই গড জানি ও মাই গড ইমান ধুনীয়া ফুল ও মাই গড एकदम के भी नीले तेंदे ओरिया आको होल अभी तो रील्स बना दी है आको पता पर जो रील्स बनवा टाइम में जो बोल तू एक की कट ठुमु की बाजे ने के बजाई ढोल कोट गले तो मानु तो ढोल ताते আছে নহয় কলবোৰ লয় ओरिया ओ मुनुरिया कथा एक्चुअली मैं तुमसे डांगर हम दे हापा बुद्धिपुत তুমি কি কোৱা তুমি মোক জানা নে মই কি মই ডক্টৰ হয় মই ডক্টৰ পঢ়ি আছো ৰিয়া কত গেল কাইছা তাই কলৈ বা গল মই নাজানো তুমি কোন দিছে মই তাই হৰুৰে লাভ তুমি ইমান কিয় হে কৰা কি হাই বাইছে দিন না চাউলি মানে তুমিও বিহু নাচিবা নেকি কানা সোনা চাও দে নাই মই এতিয়া নানাচো দে কাটতে দেখিবা নহয় মাই গড ঘরে তো ফুটনা তুমি কি বাই তোমার নাজানো আপুনি অলপ প্লিজ যাওক মই এটা গানত প্রেজ করা দে ভালকে पनिया भूलाई खोरी गागरी है मयूरी झोलो झोलो काले मुख रिया हिकाइছিল না ও আৰু এটা আছে रंगीनी आई तो जिसे चंदम आई तो जिसे আৰু এটা আছে यम्मा আছে मोछो में अते बांधने नम बांध हाय नाच के पर গধূলি হ'ব পাৰে দে হ'ব দে এতিয়া বল 5 দিনৰ পিছত 5 দিন হৈ গল মই তোতে নাচিবও পৰা হৈ গৈছে কেতে ফুলিলে তগৰ বিহুৱা তই তোমাৰ নাম সালি জানি শুনা মই জানা এই 5 দিনৰ ৰিহাৰ্সেলৰ ভিতৰত মই পৰা হৈ গলো
बोला बोला नाचो बोलाचोन এই বেলি বিহুতে নাচিবা ককাইতি হয় এইবাৰটো মই বিহুক লাগি থাকি থাকিবা দিয়া আমাৰ ঘৰত বহুত ডাঙৰকৈ বিহু হয় নেকি আমাৰতো গুৱাহাটীত আছে এনে এইবোৰ নহয় এনেই জলপান খাই কিনে শেষ কৰি থাকে এইবাৰ মই ইয়াতে থাকিম খাটাল দিয়া নাচো দিয়া এটা কাম কৰ তুমি ৰিয়াক মাতি আনা যোৱা পুৰণি প্ৰাণ মই বিহু নাচিব পৰা হোৱাৰ পিছৰ পৰাই মই নৰক হৈ নাচি থাকি হয় নেকি বিয়ে নাচি এবাৰ বিহুৱান ল'ব যাব লাগিছিল নহয় মানে মানে নতুন কাপোৰ কিনিবলৈ যাব লাগিছিল গম পালো ক'ত যাবি নলবাৰী ক'ত যাবি নলবাৰী মই জানো নলবাৰী ক'ত যাম এই বিশাল আছে যে এখন নলবাৰী তালৈ যাম আকৌ দে এইটো প্ৰেক্টিছ কৰোঁ মই চেনেল যে খুলি লওঁ বিহুতে ৰিম্পী গ'ল নে কি তাইক কথাই দিলোঁ দে তাই মানে পিছত আহিব বুলি কৈছে এতিয়া ৰিলচ এটা বনাই দিওঁ দে হে গগনা ৰতি হে গগনা পুৰণি হাতে দুটাত কিয় আছিল গানটো মই নাজানো দে কিবা বেলেগ গান গাওঁ দে চাকৰি দে নাচো আহা নাচো দা এইটো কোন হয় আমাৰ গাঁৱৰে দিতে বহুত দেই নাচো মহাগত পৰিৱেশটো ইমান ধুনীয়া মই বুজিয়ে পোৱা নাছিলোঁ টাউনত কি ন দিয়া মোৰ পৰিৱেশটো ইমান ধুনীয়া পুখুৰী আছে মই চহৰত পিজিক যাব ইচ্ছাই নোহোৱা হৈছে মোৰ ৰুটি মোৰ ইয়াতে যদি ঘৰ হ'লে তেন্তে কিমান সৌভাগ্য তোৰ কি সৌভাগ্য নাচো যে পিজিতে নদীত সাঁতুৰিব পাৰ তহঁতে চুইমিং কৰনে নদীত মই নাজানোৱেই চুইমিং কৰিব আৰু ইমান ধুনীয়া যে জেগাবোৰ আছে তই এইখনেই দেখিছ তোৰ গোটেই গাঁওখন ঘূৰিব আছে বহু এটা কাম কৰোঁ দে গাঁওখন ঘূৰাই নোযোঁ বহুত লগতে ৰিম্পীকো মাতি আনো ৰ মই নালাগে দে আমি দিও যাবচোন মোৰ কিবা তাইক ভালে নালাগে এই ৰচোন তই মিলি যাবি দে তাইৰ লগত কেনেকুৱা লাগিছে গাঁও ঘূৰি ভাল লাগিছে হবুয়া কি হব যে ইহঁতৰ